অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্ৰাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ ফ্ৰেণ্ডছ, আপুনি চাই আছে assamguru.com আৰু এই ভিডিঅ'টোত মই জনাবলৈ আহিছোঁ অসমৰ ESI হস্পিটেলত ওলোৱা পদৰ বিষয়ে। ইয়াৰ লাষ্ট ডেট হৈছে 24 আগষ্ট। যিবোৰ কেণ্ডিডেটছ এলিজিবল হয় assamguru.comত গৈ বা এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত গৈ নিজৰ এপ্লিকেশ্যন ছাবমিট কৰিব পাৰিব। এতিয়া মই ৰিক্ৰুইটমেণ্টৰ বেছিক ডিটেইলছখিনি কৈ দিওঁ। ESI হস্পিটেলত চাফাই কৰ্মী অৰ্থাৎ চুইপাৰৰ পোষ্ট মুকলি হৈছে। ইয়াত ট'টেল 18টা পদ মুকলি হৈছে। ইয়াৰ কাৰণে অৰ্হতা আপুনি 8 পাছ হ'লে ইয়াতে এপ্লাই কৰিব পাৰিব। ইয়াত দৰমহা 12,000 টকা দিয়া হ'ব। অৱশ্যে এই পদটো প্ৰাৰম্ভিক পৰ্যায়ত 11 মাহৰ কাৰণে লোৱা হ'ব, মানে কণ্ট্ৰেকচুৱেল বেচিছত লোৱা হ'ব। ইয়াতে চাওক, আবেদন কৰাৰ কাৰণে আপোনাৰ আইডেণ্টিটি প্ৰুফ যেনে পেন কাৰ্ড, আধাৰ কাৰ্ড, লগতে আপোনাৰ লাগতিয়াল ডকুমেণ্টসহ সাক্ষাৎকাৰৰ সময়ত লৈ যাব লাগিব। সাক্ষাৎকাৰৰ দিন দিয়া হৈছে চাওক 24 আগষ্ট 2020 10:30 বজাত। ইয়াতে এড্ৰেছটো দিয়া হৈছে অফিচ অফ দ্য এডমিনিষ্ট্ৰেটিভ মেডিকেল অফিচাৰ, ESI স্কিম, আসাম, জৱাহৰনগৰ, গুৱাহাটী 22। ইয়াৰ কাৰণে ডিছক্ৰিপশ্যনত মই লিংকটো দি দিম, তাত গৈ আপোনালোকে চাব পাৰিব। সবিশেষ এডভাৰ্টাইজমেণ্টটো চোৱাৰ কাৰণে আমাৰ অফিচিয়েল ৱেবছাইট assamguru.comত ভিজিট কৰিব। এইটো হ'ল ট'টেল ৰিক্ৰুইটমেণ্টৰ ডিটেইলছ। ধন্যবাদ ফ্ৰেণ্ডছ, আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰক। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।